গুরুজনার জন্মস্থান এই পবিত্র বৰদোৱা থানত মই যোৱাবাৰ মোৰ যেতিয়া ৰাজনৈতিক নগাঁৱৰ সাংসদ হিচাপে মনোনয়ন পত্ৰ দাখিল কৰিব দিনাখন মই পুৱাই আহি পেলাই এই পবিত্ৰ থানত আহি সেৱা কৰি পেলাই মোৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু এইবাৰো পুনৰগঠিত নগাঁও সংসদীয় সমষ্টিৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ মনোনীত প্ৰাৰ্থী আৰু মোৰ সৌভাগ্য যে মোৰ ওচৰত মোৰ লগত আমাৰ যিসকল মিত্ৰগোষ্ঠী আছে আমাৰ বাকী যিবিলাক বিৰোধী যিবিলাক আমাৰ ঐক্য বিৰোধী দলৰ কেইবাজনো আমাৰ প্ৰতিনিধি বেলেগ বেলেগ ৰাজনৈতিক দলৰ তেখেতসকলেও আহি পেলাই আজি পুৱাই মই আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে মোৰ মনোনয়ন পত্ৰ দাখিল কৰাৰ আগমুহূৰ্তত ইয়াত আহি পবিত্ৰ গুৰুজনাৰ জন্মস্থানত ভকত বৈষ্ণৱসকলৰ উপস্থিতিত আইসকলৰ উপস্থিতিত আশীৰ্বাদ ল'বলৈ আহিছোঁ আৰু সকলোৱে মোক অংগদান কৰিছে গতিকে মই সকলোকে মোৰ কৃতজ্ঞতা জনাই আৰু বিশেষকৈ মই নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ যে এতিয়াৰ পৰা এই পবিত্ৰ বৰদোৱা থানখন আনুষ্ঠানিকভাৱে মোৰ সংসদীয় এলেকাৰ ভিতৰত সন্নিৱিষ্ট হৈছে ইয়াতকৈ আৰু চাগে সৌভাগ্যৰ কথা এজন প্ৰাৰ্থীৰ বাবে একো হ'ব নোৱাৰে গতিকে মই প্ৰথমতে আজি দিনটোৰ পুৱা ভাগতে প্ৰথম কাৰ্যসূচী হৈছে মোৰ ৰাজনৈতিক পৰিক্ৰমা আৰম্ভ কৰাৰ সময়তে মই ইয়াত আহি আশীৰ্বাদ লৈছোঁ।